গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল। আজিৰ দিনটো মোৰ কাৰণে এটা ভাল লগা দিন বুলিয়ে ক'ব পাৰি, কিয়নো লাষ্ট ব্লগটোত মই কৈছিলোঁৱেই যে মই স্কুল এখনত জইন কৰিছোঁ, তাকে এতিয়া মই এপইণ্টমেণ্ট লেটাৰ আনিবলৈ যাবলৈ ওলাইছোঁ। চ' ভাবিছোঁ মোৰ ভাল লগা দিনটো অকণমান ভিডিঅ' কৰি ৰাখোঁ, নহয় জানো? মই বাৰু যেতিয়া ফাৰ্ষ্ট ইণ্টাৰভিউ দিবলৈ যাব লৈছিলোঁ তেতিয়াই ভাবিছিলোঁ ভিডিঅ' এটা কৰোঁ, কিয়নো জীৱনৰ প্ৰথমটো ইণ্টাৰভিউ। চ' ভাবিছিলোঁ ভিডিঅ' অকণ কৰোঁ, কিন্তু মানে ইণ্টাৰভিউত কি সুধিব কি নুসুধিব সেইবোৰ ভাবি থাকোঁতেই ভিডিঅ' কৰিবলৈ থাকিয়ে গ'ল। মোৰ লগতে আৰু বহুত কেইজন আহিছিলে দেই ইণ্টাৰভিউ দিবলৈ, মানে এপ্লাই বহুতে কৰিছিলে পোষ্টটোৰ কাৰণে, তাৰে কেইজনমানক ছিলেক্ট কৰিলে। তাৰপিছত মোৰ লগতে ইণ্টাৰভিউ দিবৰ কাৰণে মোৰ সৈতে আৰু 12 জনমান গৈছিলে, তাৰে 3 জনক ছিলেক্ট কৰিছে আৰু তাৰে এগৰাকী মই। আৰু এতিয়া মই স্কুলত গৈ পাই লওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। ঘৰ আহিও পাই গ'লোহি, ৰাস্তাত ইমান ভিডিঅ' চিডিঅ' নাই কৰা, লগতে মই স্কুলখনত সোমায়ো ইমান ভিডিঅ' চিডিঅ' নাই কৰা, কাৰণ ষ্টুডেণ্ট আছে টিচাৰ আছে, তো ভিডিঅ' চিডিঅ' কৰি থাকিবলৈ অলপ বেয়া লাগে ন, তাতে নতুন নতুন, পিছলৈ হ'লে বেলেগ কথা বাৰু, তেতিয়া ভালকৈ কিবাকিবি হ'লে দেখুৱাব পাৰিম, কিন্তু এতিয়া যিহেতু প্ৰথম প্ৰথম তো ইমানটা মানে নিজৰে বেয়া লাগে আৰু লাজো লাগে। তো আমি এতিয়া লৈ মেলি আহি গ'লোঁ আৰু বৰষুণো দি দিলে, ইয়াতে পুৰা ঘৰৰ কাম কৰি আছে যে কটং কটং কৰি আছে। তো আমি লৈ মেলিও আহি গ'লোঁ আৰু আজি শনিবাৰ হয়, মঙলবাৰৰ পৰা জইন কৰিব লাগিব বুলি কৈছে, তো তেতিয়া মঙলবাৰে যাওঁতে বাৰু আপোনালোকক পাৰিলে অকণমান দেখুৱাম বাৰু, মানে ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হ'ব ন, তো যাওঁতে তেতিয়া অকণমান দেখুৱাব পাৰিম। তো মঙলবাৰে যাম আৰু ন, এতিয়া কাপোৰ কানি চেঞ্জ কৰি ভাত চাত খাই লওঁ। হেল্ল', তো এফালে এয়া মই ওলাই মেলি ল'লোঁ স্কুল যাবৰ কাৰণে, আজি যিহেতু ফাৰ্ষ্ট ডে, চ' অলপমান জলদি ওলাইছোঁ যাতে দেৰিকৈ পালে বেয়া লাগিব ন, তো অকণমান সোনকালে পালেও একো নাই দেৰিকৈ পোৱাতকৈ। আৰু আজি টমটমতে যাম, মানে স্কুটিখন নিবলৈ হেৰি আকৌ, বতৰটো ইমান বেয়া কৰিছে, বৰষুণ দিব লাগি আছে, তো মোৰ ৰেইনকোটো নাই, তিতি বুৰি যোৱাতকৈ বোলো টমটমত যোৱাই ভাল হ'ব। তো এইফালে এয়া ওলাই মেলি ল'লোঁ, আচলতে এইযোৰ সোমবাৰ মঙলবাৰ বুধবাৰ আৰু কিবা শুক্ৰবাৰে এযোৰ ইউনিফৰ্ম হয়, বাকীকেইদিন বেলেগ মেখেলা চাদৰো পিন্ধিব পাৰি। তো এয়া ইউনিফৰ্ম, মুগা মেখেলা, নীলা পাৰি চাদৰ, নীলা ব্লাউজ। তো এইফালে ওলাই মেলি লৈছোঁ, স্কুলত পাৰিলে দেখুৱাম আৰু, স্কুলত যদি ভিডিঅ' কৰিবলৈ মানে ইমানটো ভিডিঅ' কৰিব নোৱাৰিম ন, তেও মানে অকণমান যদি পাৰোঁ তেতিয়া কৰিম আৰু। তো আহি পেলাই হ'লেও আপোনাক ক'ম, আপোনালোকক ক'ম কেনেকুৱা লাগিলে। তো এতিয়া মই গৈ থাকোঁ। এইফালে এয়া মই স্কুল আহিও পাই গ'লোহি, আৰু এয়া আমাৰ লগৰ ষ্টাফৰ, পিছত কেতিয়াবা চিনাকি কৰি দিম, এতিয়া ৰেষ্টা বহি চাইনটো কৰি লওঁ। বনাই দিছোঁ, উঠাই দিছোঁ, এতিয়া অকণমান উঠাই দিছোঁ। স্কুলৰ পৰা ঘৰ আহিও পাই গ'লোহি, তো আজি স্কুলৰ প্ৰথমটো দিন, বহুত বেছি ভাল লাগিলে। আগতেতো স্কুল গ'লোঁ, কলেজ গ'লোঁ, ইউনিভাৰ্চিটি গ'লোঁ, কিন্তু ষ্টুডেণ্ট হিচাপে গ'লোঁ, পঢ়িবলৈ গ'লোঁ, আজি ফাৰ্ষ্ট টাইম শিক্ষক হিচাপে পঢ়াবলৈ গ'লোঁ। তো বহুত ভাল লাগিলে আচলতে, আৰু নিজৰ মোৰ সীমিত জ্ঞানেৰে মই ষ্টুডেণ্টক যিমানখিনি পাৰোঁ মই 100% দিবলৈ চেষ্টা কৰিলোঁ। আজিতো বাৰু ফাৰ্ষ্ট দিন, এতিয়া কাইলৈ পৰহিলৈ মানে পিছলৈ আৰু তাতকৈ বেছিকৈ ভালকৈ পঢ়াবলৈ চেষ্টা কৰিম, কাৰণ প্ৰথম দিনটোতকৈতো পিছৰ দিনখিনি এনেও ভাল লাগিব, গৈ বেছি ভাল লাগিব, আজি যিমান ভাল লাগিলে এতিয়া পিছলৈ গৈতো আৰু বেছি ভাল লাগিব। আৰু অকণমান আপোনালোকক ভিডিঅ' কৰি দেখুৱাইছোঁ বাৰু, বেছিকৈ ভিডিঅ' নাই কৰা, কাৰণ স্কুলতনো কি ভিডিঅ' কৰিম গম পাইছে চাগে, এতিয়াতো কিবাকিবি পাতিব ন স্কুলত, এতিয়াতো সেই টিচাৰ্ছ ডে আহি আছে, তো মই টিচাৰ্ছ ডে পাৰিলে অকণমান ভিডিঅ' কৰিম, আৰু বেলেগ কিবাকিবি পাতিব নহয় তেতিয়াও ভিডিঅ' অকণ কৰি দেখাম। তো আজি মানে মই ভাবিলোঁ কি প্ৰথম দিনৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা লাগিলে এইখিনি চব ভিডিঅ' কৰি ইয়াতে অকণমান ৰাখি থওঁ, সেইকাৰণে আচলতে ভিডিঅ'টো কৰিলোঁ। তো মোৰতো বহুত বেছি ভাল লাগিলে,
আৰু ভিডিওটো ভাবিছো এটা ইয়াতে শেষ কৰি দিও আশা কৰো আপোনালোকে আজিৰ ভিডিওটো চাই ভাল পালে তো আপোনালোকক পুনৰ এটা নতুন ভিডিও লগ পাম আৰু আজিৰ ভিডিওটো হেখলৈকে সবে সকলোকে বহুত বহুত ধন্যবাদ।